গুড মৰ্ণিং ষ্টুডেণ্টছ, আশা কৰিছোঁ সকলোৰে ভালেই। বিগত বৰ্ষৰ দৰে এইবাৰো যিহেতু তোমালোকৰ ক্লাছবোৰ অনলাইনৰ মাধ্যমেৰেই কৰিবলৈ নিৰ্দেশনা দিয়া হৈছে, সেই গতিকে পৰৱৰ্তী নিৰ্দেশনা নহালৈকে ক্লাছবোৰ যিমান দূৰ পৰা যায় এনেদৰে আগবঢ়াই নিবলৈ চেষ্টা কৰিম। যিহেতু অফলাইন ক্লাছ চলি থকা অৱস্থাত মই তোমালোকৰ স্বাধীনোত্তৰকালৰ ভাৰতীয় ৰাজনীতিৰ কিতাপখনৰ প্ৰথম পাঁচটা লেচন পঢ়াইছিলোঁ, এতিয়া মই তোমালোকক ফাৰ্ষ্ট সেইকেইটা লেচনৰে ৰিভিজন দিহে নেক্সট নতুন চেপ্টাৰ পঢ়াম। সেইকাৰণে পঢ়াই থোৱা লেচনকেইটাৰ শ্বৰ্ট কুৱেশ্যনছখিনি বুজাই নেক্সট চেপ্টাৰ পঢ়াওঁ বুলি ভাবিছোঁ। লগতে লং কুৱেশ্যনছ যদি এতিয়াও কাৰোবাৰ কিবা প্ৰব্লেম আছে বা লেচনটোৰ পৰা এতিয়াও কিবা নুবুজিবলগীয়া আছে, তেন্তে মোক মেছেজ বা ফোনত জনাই দিলে হ'ল, যেনেদৰে পাৰোঁ তেনেদৰে বুজাই দিবলৈ চেষ্টা কৰিম। কাৰণ এতিয়াৰ পৰা যিকেইটা এই পাঁচটা লেচনৰ মই ভিডিঅ' তোমালোকক দিম, সেইকেইটাত মই শ্বৰ্ট কুৱেশ্যনছখিনিহে আলোচনা কৰি দিম, লং কুৱেশ্যন বৰ বিশেষ আলোচনা নকৰোঁ, নহ'লে ভিডিঅ'খিনিও বহুত দীঘলীয়া হ'ব আৰু কোৰ্চটো শেষ কৰিবলৈ অসুবিধা হ'ব। বাৰু যিয়ে নহওক, আজি আমি আলোচনা কৰিম স্বাধীনোত্তৰ কালৰ ভাৰতীয় ৰাজনীতিৰ ফাৰ্ষ্ট চেপ্টাৰ জাতি নিৰ্মাণৰ প্ৰত্যাহ্বানসমূহৰ এক মাৰ্কৰ প্ৰশ্ন উত্তৰবোৰ, যিখিনি তোমালোকৰ নেক্সট ফাইনেল ইয়াৰ ফাইনেল পৰীক্ষাৰ কাৰণে খুব দৰকাৰ হ'ব। মই সেইখিনি প্ৰশ্নহে তোমালোকৰ সৈতে আলোচনা কৰি দিম, বাকী যিখিনি থাকিব সেইখিনি মই যদিহে পাৰোঁ পিছলৈ যেতিয়া ক্লাছ হ'ব মই সেই ক্লাছত আলোচনা কৰি দিম। বাৰু যিয়ে নহওক, আমাৰ ফাৰ্ষ্ট কুৱেশ্যনটো হ'ল ব্ৰিটিছ ভাৰত কেইটা ভাগত বিভক্ত আৰু কি কি। কুৱেশ্যনটো কি সুধিছে মন কৰিব প্ৰথমতে, সদায় আনচাৰ এটা লিখিবলৈ যোৱাৰ আগতে কুৱেশ্যনটো এনেই কি সুধিছে, কুৱেশ্যনটোত কেনেধৰণে আনচাৰটো বিচাৰিছে সেইমতেহে চাই পেলাইহে লিখিবা। গতিকে আমাৰ ইয়াত কুৱেশ্যনটো কি সুধিছে যে ব্ৰিটিছ ভাৰত কেইটা ভাগত বিভক্ত আৰু কি কি, উত্তৰটো হ'ব ব্ৰিটিছ ভাগত দুটা ভাগত বিভক্ত। প্ৰথমটো হ'ল ব্ৰিটিছ অধিকৃত এলেকা আৰু দ্বিতীয়টো হ'ল ৰাজশাসিত এলেকা। মই তোমালোকক যেতিয়া ক্লাছ কৰিছিলোঁ তেতিয়াই মই বুজাইছিলোঁ যে ব্ৰিটিছ ভাৰত, বিশেষকৈ কোন সময়ছোৱাৰ কথা কোৱা গৈছে, ভাৰতবৰ্ষই স্বাধীনতা লাভ কৰাৰ আগৰ কথা কোৱা গৈছে, যে সেই সময়ছোৱাত ভাৰতবৰ্ষত কোনে শাসন কৰিছিল, ব্ৰিটিছে শাসন কৰিছিল। আৰু ব্ৰিটিছে কেনেদৰে শাসন কৰিছিল, যে ব্ৰিটিছে নিজৰ শাসনৰ সুবিধাৰ্থে সেই সময়ছোৱাত ভাৰতবৰ্ষখনক দুটা ভাগত বিভক্ত কৰি লৈছিলে। আৰু সেই দুটা ভাগৰ কথাই এই প্ৰশ্নটোত সুধিছে যে ই কেইটা ভাগত বিভক্ত, আৰু তাৰে প্ৰথমটো ভাগ হ'ল ব্ৰিটিছ অধিকৃত এলেকা আৰু দ্বিতীয়টো ভাগৰ নাম কি, ৰাজশাসিত এলেকা। আৰু এতিয়া ইয়াক ব্ৰিটিছ আৰু ৰাজশাসিত এলেকা নামেৰে কিয় নামাকৰণ কৰিছে, ইয়াৰ অৰ্থটো হ'ল যে ব্ৰিটিছ অধিকৃত এলেকা বুলি কওঁতে আমি সেইসমূহ এলেকাক বুজিম যিসমূহ এলেকাৰ সম্পূৰ্ণ দায়িত্ব কাৰ হাতত আছিল, ব্ৰিটিছৰ অধীনত আছিলে। নেক্সট ৰাজশাসিত এলেকা বুলি ক'লে আমি কি বুজিম, যে সেইসমূহ এলেকাক বুজা যায় যিসমূহ এলেকাৰ দায়িত্ব সেই এলেকাটোৰ ৰজাজনৰ হাতত ন্যস্ত কৰা গৈছিলে। আমি জানো যে ভাৰতবৰ্ষৰ ৰজা মহাৰাজাৰ দেশ, গতিকে সেই ৰজা মহাৰাজাৰ দেশখনৰ যিসমূহ এলেকাত ৰজাই শাসন কৰি আছিল সেই ৰজাই শাসন কৰা এলেকাবিলাককে ৰাজশাসিত এলেকা বুলি কোৱা গৈছিলে। এতিয়া মন কৰিবি, ইয়াতে আৰু দুটামান প্ৰশ্ন আহে যে ব্ৰিটিছ অধিকৃত এলেকা আৰু ৰাজশাসিত এলেকা বুলি ক'লে কেনেধৰণে বুজি পোৱা যায়। মই অলৰেডি কৈছোঁ যে ব্ৰিটিছ অধিকৃত এলেকা বুলি ক'লে কাক বুজায়, য'ত ব্ৰিটিছে শাসন কৰি আছিল, অৰ্থাৎ তাত সম্পূৰ্ণ সমস্ত এলেকাটোৰ দায়িত্ব কাৰ ওপৰত, ব্ৰিটিছৰ ওপৰত। আনহাতে ৰাজশাসিত এলেকা বুলি কওঁতে কি বুজাইছে, যে যিবোৰ এলেকাত ৰজাই শাসন কৰে, আৰু ৰজাৰ শাসন কেনেকুৱা আছিল, যে ৰজাৰ শাসন আছিল যে সেই এলেকাটোৰ আভ্যন্তৰীণ ক্ষেত্ৰখনতহে ৰজাজনৰ দায়িত্ব বা কৰ্তৃত্বটো আছিল, অঞ্চলটোৰ বাহ্যিক ক্ষেত্ৰত অৰ্থাৎ অঞ্চলটোৰ বাহিৰত কিন্তু শাসন কাৰ চলি আছিলে, ব্ৰিটিছৰ চলি আছিলে। গতিকে এইটোৱে হ'ল আমাৰ প্ৰথম প্ৰশ্নটোৰ উত্তৰ। নেক্সট কুৱেশ্যনটো হ'ল যে জাতি গঠনৰ ফলত সন্মুখীন হোৱা সমস্যা কেইটা আৰু কি কি, জাতি গঠনৰ ফলত কোনটো জাতি গঠনৰ কথা কোৱা গৈছে, যে বৃহত্তৰ ভাৰতীয় জাতিটো গঠনৰ কথা সোধা গৈছে, আৰু এই বৃহত্তৰ ভাৰতীয় জাতিটো গঠন কৰিবলৈ যাওঁতে কি কি সমস্যাৰ সন্মুখীন হ'ব লাগিব তাৰে কথা সুধিছে এই প্ৰশ্নটোত। গতিকে আমাৰ উত্তৰটো কি হ'ব, যে জাতি গঠনৰ ফলত ভাৰতবৰ্ষই মূলতঃ তিনিটা সমস্যাৰ সন্মুখীন হ'বলগীয়া হ'ব, সেইকেইটা কি কি, যে প্ৰথমটো বৈচিত্ৰ্যৰ বুকুত ঐক্য আৰু সংহতি প্ৰতিষ্ঠা কৰা। বৈচিত্ৰ্যৰ বুকুত বুলি কওঁতে ইয়াত বৃহত্তৰ ভাৰতভূমিৰ কথা কোৱা গৈছে, যে বৃহত্তৰ ভাৰতভূমিত আমি ঐক্য আৰু সংহতি কেনেদৰে প্ৰতিষ্ঠা কৰিম। ঐক্য আৰু সংহতি বুলি কওঁতে ইয়াৰ কাৰ কথা বুজাইছে, যে আমি সকলোৱে জানো যে ভাৰতবৰ্ষ এখন ধৰ্মনিৰপেক্ষ দেশ, বা ভাৰতবৰ্ষ বিভিন্ন ধৰ্মাৱলম্বীৰ দেশ, গতিকে এই বিভিন্ন ধৰ্মাৱলম্বীৰ দেশত বাস কৰা সেই মানুহখিনিক আমি কেনেদৰে একগোট কৰি সিহঁতৰ মাজত মিলা প্ৰীতিৰ সৃষ্টি কৰি পেলাই ভাৰতখনক আমি আগুৱাই লৈ যাব পাৰিম, সেইটো হ'ল প্ৰথমটো সমস্যা। দ্বিতীয়টো সমস্যা হ'ল সংবিধান প্ৰদত্ত গণতন্ত্ৰৰ বাস্তৱ ৰূপায়ণ। সংবিধান প্ৰদত্ত অৰ্থাৎ ভাৰতবৰ্ষখন যেতিয়া স্বাধীন হ'ব, স্বাধীন হৈ যোৱাৰ লগে লগে ভাৰতবৰ্ষৰ বাবে এখন সংবিধানৰ সৃষ্টি কৰা যাব, আৰু সেই সংবিধান অনুযায়ী দেশখনক পৰিচালনা কৰিব পৰা যাবনে নাযায়, কিয়নো সংবিধানখনৰ জৰিয়তে ভাৰতবৰ্ষত গণতান্ত্ৰিক ভাৱধাৰা প্ৰতিষ্ঠাৰ ওপৰত গুৰুত্ব প্ৰদান কৰা যাব। সেই গতিকে গণতন্ত্ৰ বৈশিষ্ট্য কেনেকুৱা, গণতন্ত্ৰ এখন কেনেদৰে পৰিচালিত হয়, সেইমতে দেশখনক পৰিচালনা কৰিব পৰা যাব নে নাই, সেইটো হ'ল সমস্যা।
তৃতীয়ত আহিল সমাজৰ সৰ্বস্তৰৰ বিকাশ সাধনৰ নীতি প্ৰস্তুত কৰা। সমাজৰ সৰ্বস্তৰ বুলি কওঁতে সমাজৰ সকলো শ্ৰেণীৰ লোকৰ বিকাশৰ উপযোগীকে আমি নীতি প্ৰস্তুত কৰিব পাৰিম নে নোৱাৰিম, কাৰণ আমি জানো যে যিটো সময়ছোৱাত ভাৰতবৰ্ষই স্বাধীনতা লাভ কৰিছিল সেই সময়ছোৱাত ভাৰতবৰ্ষত মাত্ৰ 10% লোকৰ বাহিৰে বাকী 90% লোকেই অশিক্ষিত আৰু দুখীয়া শ্ৰেণীৰ লোক আছিল। গতিকে এই বৃহৎ পৰিমাণৰ দুখীয়া শ্ৰেণী আৰু অশিক্ষিত লোকৰ সংখ্যা থকা এই দেশখনৰ এই মানুহখিনিক আগুৱাই নিবৰ বাবে আমি তেনেদৰে নীতি প্ৰস্তুত কৰিব পাৰিম নে নোৱাৰিম, সেইটোৱে আছিল আমাৰ সমস্যাটো। এতিয়া আহিছোঁ 3 নম্বৰ প্ৰশ্নলৈ। দেশ বিভাজনৰ মূল আধাৰ কি বা ভাৰত বিভাজনৰ আঁৰত থকা তত্ত্বটো কি? দেশ বিভাজন বা ভাৰত বিভাজনৰ আঁৰত থকা তত্ত্বটো হ'ল দ্বিজাতি তত্ত্ব। অৰ্থাৎ এই দ্বিজাতি তত্ত্ব বুলি ক'লে আমি কি বুজিম, যে যি তত্ত্বৰ আধাৰত ভাৰতবৰ্ষখন দুটা ভাগত বিভক্ত হৈছিল সেই তত্ত্বটোৱে হ'ল দ্বিজাতি তত্ত্ব। অৰ্থাৎ এই দ্বিজাতি তত্ত্বই কি কয়, যে ভাৰতবৰ্ষ প্ৰধানত দুটা জাতিৰ সমষ্টি, সেই গতিকে এই দুয়োটা জাতি কেতিয়াও একেটা ৰাজনৈতিক শাসন ব্যৱস্থাৰ অধীনস্থ হ'ব নোৱাৰে বা একেলগে কেতিয়াও থাকিব নোৱাৰে, সেই গতিকে এই দুয়োটা জাতিৰ বাবে দুখন সুকীয়া ৰাষ্ট্ৰৰ দৰকাৰ হ'ব। সেই গতিকে সেই দুখন ৰাষ্ট্ৰ সৃষ্টি কৰিবৰ বাবে যি তত্ত্বৰ সূচনা কৰা গৈছিল সেই তত্ত্বটোকে কি বুলি কোৱা যায়, দ্বিজাতি তত্ত্ব বুলি কোৱা যায়। আৰু এই দ্বিজাতি তত্ত্বত থকা দুটা জাতি কি কি, হিন্দু জাতি আৰু মুছলিম জাতিৰ কথা কোৱা গৈছে। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 4, কোনে দ্বিজাতি তত্ত্ব উদ্ভাৱন কৰিছিলে? দ্বিজাতি তত্ত্বৰ মূল উদ্ভাৱক আছিল মুছলিম লীগ, আৰু এই মুছলিম লীগৰ জন্ম কেতিয়া হৈছিলে, 1906 চনত। নেক্সট কুৱেশ্যন নম্বৰ 5, দ্বিজাতি তত্ত্বৰ প্ৰধান পৃষ্ঠপোষক কোন আছিলে? দ্বিজাতি তত্ত্বৰ প্ৰধান পৃষ্ঠপোষক আছিল মোহাম্মদ আলী জিন্না। নেক্সট কুৱেশ্যন নম্বৰ 6, দ্বিজাতি তত্ত্বৰ প্ৰধান আধাৰ কি? দ্বিজাতি তত্ত্বৰ প্ৰধান আধাৰ হ'ল ধৰ্ম। মই ইতিমধ্যে তোমালোকক কৈছোঁ যে দ্বিজাতি তত্ত্ব বুলি কওঁতে কি বুজিবা, যে দুটা জাতিৰ থিয়ৰী বা দুটা জাতিৰ তত্ত্ব। যিহেতু ভাৰতবৰ্ষ যেতিয়া ব্ৰিটিছৰ শাসনকালত আছিল সেই সময়ছোৱাতে ভাৰতবৰ্ষত প্ৰধানত 4টা ৰাজনৈতিক দলৰ জন্ম হৈছিল। মই ইতিমধ্যে তোমালোকক যেতিয়া ক্লাছ কৰাইছিলোঁ এই বিষয়ে তোমালোকক বুজাইছিলোঁ যে ভাৰতবৰ্ষই ব্ৰিটিছৰ অধীনত থাকোঁতেই ভাৰতবৰ্ষত মূলতঃ 4টা ৰাজনৈতিক দলৰ জন্ম হৈছিলে, আৰু তাৰে এটা ৰাজনৈতিক দলৰ নামেই আছিল মুছলিম লীগ, যি 1906 চনত জন্ম লাভ কৰিছিল। আৰু এই মুছলিম লীগৰ তত্ত্বাৱধানতেই আৰু মুছলিম লীগৰ প্ৰধান নেতা মোহাম্মদ আলী জিন্নাৰ পৃষ্ঠপোষকতাতেই দ্বিজাতি তত্ত্বৰ জন্ম হৈছিল। আৰু এই দ্বিজাতি তত্ত্বৰ অনুসৰিয়ে ভাৰতবৰ্ষই 1947 চনৰ 15 আগষ্টত দুটা ভাগত বিভক্ত হৈ যাব লগা হৈছিল, আৰু দুটা ভাগত বিভক্ত হৈ দুখন সুকীয়া ৰাষ্ট্ৰৰ জন্ম হৈছিল, এখন হ'ল ভাৰতবৰ্ষ আৰু আনটো কি হয়, পাকিস্তান। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 7, দেশ বিভাজনত বেছিকৈ ক্ষতিগ্ৰস্ত হোৱা প্ৰদেশ দুখন কি কি? দেশ বিভাজনত বেছিকৈ ক্ষতিগ্ৰস্ত হোৱা প্ৰদেশ দুখন হ'ল বেংগল আৰু পঞ্জাব। বেছিকৈ ক্ষতিগ্ৰস্ত হোৱা প্ৰদেশ বা আটাইতকৈ ক্ষতিগ্ৰস্ত বা খুব বেয়াকৈ ক্ষতিগ্ৰস্ত হোৱা অঞ্চলনো কি, তেতিয়া একেই হ'ব উত্তৰ কি কি, বেংগল আৰু পঞ্জাব। আমাৰ নেক্সট কুৱেশ্যনটো হ'ল কুৱেশ্যন নম্বৰ 8, সীমান্ত গান্ধী বুলি কাক আখ্যা দিয়া হয়? সীমান্ত গান্ধী বুলি ক'লে আমি কাক বুজিম, খান আব্দুল গফুৰ খানক বুজিম। এতিয়া কথাটো হ'ল এই ব্যক্তিজনক সীমান্ত গান্ধী বুলিনো কিয় কোৱা যায়? সীমান্ত গান্ধী বুলি কোৱাৰ কাৰণটো হ'ল যে এই ব্যক্তিজন বিশেষকৈ আমাৰ জম্মু কাশ্মীৰ যি এলেকা সেই এলেকাৰ বাসিন্দা আছিল, আৰু বিশেষকৈ ভাৰতবৰ্ষই স্বাধীনতা লাভ কৰাৰ আগতে যি দ্বিজাতি তত্ত্বৰ জৰিয়তে দেশখন বিভাজনৰ কথা চিন্তা কৰা গৈছিলে সেই তত্ত্বৰ আধাৰত যিখন সুকীয়া মুছলমানসকলৰ বাবে যিখন সুকীয়া পাকিস্তান ৰাষ্ট্ৰ গঠনৰ কথা কোৱা গৈছিল সেই সুকীয়া পাকিস্তান ৰাষ্ট্ৰ গঠনৰ তীব্ৰ বিৰোধিতাই কৰিছিলে কোনে, খান আব্দুল গফুৰ খানে। আৰু এওঁৰ নেতৃত্বত বহু সংখ্যক লোক ওলাই আহিছিল যিসকল লোকে পৃথক পাকিস্তান গঠনৰ সম্পূৰ্ণৰূপে বিৰোধিতা কৰিছিলে, সেই গতিকে এওঁ সীমান্ত গান্ধী বুলি কোৱা যায়, কাৰণ এওঁ গান্ধীবাদী আদৰ্শৰে প্ৰেৰিত আছিলে, অৰ্থাৎ গান্ধীৰ আদৰ্শক এওঁ সম্পূৰ্ণৰূপে অনুসৰণ কৰিছিলে। নেক্সট আমাৰ কুৱেশ্যনটো হ'ল কুৱেশ্যন নম্বৰ 9, ভাৰতৰ স্বাধীনতাৰ সময়ত ব্ৰিটিছ প্ৰধানমন্ত্ৰী কোন আছিলে? উত্তৰটো হ'ল ক্লিমেণ্ট এটলি। আৰু বিশেষকৈ এই ক্লিমেণ্ট এটলি 1945 চনত ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী হৈছিলে, আৰু তেওঁ বিশেষকৈ সেই সময়ছোৱাত লেবাৰ পাৰ্টিৰ প্ৰধান নেতা আছিলে, শ্ৰমিক দল বুলি আমি অসমীয়াত যাক কওঁ সেই শ্ৰমিক দলৰে এগৰাকী নেতা আছিল ক্লিমেণ্ট এটলি। আৰু এই ক্লিমেণ্ট এটলি ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী হৈ যোৱাৰ পাছত ব্ৰিটেইনৰ অধীনত সেই সময়ছোৱাৰ বিশ্বৰ যিমানবোৰ ৰাষ্ট্ৰ ব্ৰিটিছৰ তলতীয়া হৈ আছিল তাৰে বেছি সংখ্যক ৰাষ্ট্ৰক এওঁ স্বাধীনতা প্ৰদানৰ পোষকতা কৰিছিলে, মনত ৰাখিবা কথাখিনি। নেক্সট কুৱেশ্যন নম্বৰ 10, ভাৰতৰ স্বাধীনতাৰ সময়ত কাশ্মীৰৰ ৰজা কোন আছিলে?
এই প্ৰশ্নটো তোমালোকৰ ফাইনেলৰ কাৰণে খুব দৰকাৰী যে ভাৰতবৰ্ষ স্বাধীনতাৰ সময়ত কাশ্মীৰৰ ৰজা কোন আছিলে। উত্তৰটো হ'ল হৰি সিং। নেক্সট কুৱেশ্যন নম্বৰ 11, নিৰাপত্তা পৰিষদে কাশ্মীৰ সমস্যাক কি বুলি আখ্যা দিছে। নিৰাপত্তা পৰিষদে কাশ্মীৰ সমস্যাক ভাৰত পাকিস্তান বিবাদ বুলি আখ্যা দিছে। নিৰাপত্তা পৰিষদৰ বিষয়ে আমি আমাৰ সিখন পেপাৰ বিশ্ব ৰাজনীতিৰ আমি পঢ়িব লাগিব। বাৰু যিয়ে নহওক, সেই নিৰাপত্তা পৰিষদে কাশ্মীৰ সমস্যাক ভাৰত পাকিস্তান বিবাদ বুলি আখ্যা দিছে, কিয়নো ভাৰত পাকিস্তানৰ মাজত এই যি বিবাদ কাশ্মীৰক কেন্দ্ৰ কৰি পেলাই বিশেষকৈ এই বিবাদ সমগ্ৰ বিশ্বজুৰি চৰ্চিত হৈ পৰিছে। সেই গতিকে নিৰাপত্তা পৰিষদে কাশ্মীৰ সমস্যাক কি বুলি আখ্যা দিছে, ভাৰত পাকিস্তান বিবাদ বুলি আখ্যা দিছে। আমাৰ নেক্সট কুৱেশ্যন নম্বৰ 12, হায়দৰাবাদৰ নবাবৰ নাম কি আছিল। হায়দৰাবাদৰ নবাবৰ নাম আছিল নিজাম। নেক্সট কুৱেশ্যন নম্বৰ 13, ৰাজা কাৰজ কি। মই তোমালোকক ক্লাছত যিটো লিখাই দিছোঁ সেই তাৰে ফটোখন দিছোঁ। কি লিখাইছিলোঁ, ৰাজা কাৰজ হ'ল মুছলিম সাম্প্ৰদায়িক শক্তিৰ পৃষ্ঠপোষকতাত গঢ় লৈ উঠা এক অৰ্ধসামৰিক শক্তি। ইয়াক হায়দৰাবাদৰ নবাব নিজামে দেশ স্বাধীনতাৰ সময়ছোৱাত জনসাধাৰণৰ সহযোগত কংগ্ৰেছ আৰু সাম্যবাদীসকলে গঢ়ি তোলা আন্দোলন দমনৰ বাবে গঢ়ি তুলিছিলে। ইয়াৰ অৰ্থটো কি বুজাইছে, যে যিটো সময়ৰ কথা কোৱা গৈছে, সময়টো কোনখিনি, যে ভাৰতবৰ্ষই স্বাধীনতা লাভ কৰা আগৰ সময়ৰ কথা কোৱা গৈছে। সেই সময়ছোৱাত হায়দৰাবাদ আছিল এখন ৰাজশাসিত এলেকা, আৰু ৰজাজনৰ নাম কি আছিলে, নিজাম। আৰু নিজামে সেই সময়ছোৱাত ভাৰতবৰ্ষৰ সৈতে একত্ৰিত হোৱাৰ কথা পোষকতা কৰা নাছিল। তেওঁ কি ভাবিছিলে, যে ভাৰতবৰ্ষৰ পৰা আঁতৰি গৈ পাকিস্তানৰ সৈতে তেওঁ সংযুক্ত হ'ব। কিন্তু এই কাৰ্যৰে বিৰোধিতা কৰি পেলাই সেই সময়ছোৱাৰ হায়দৰাবাদত কংগ্ৰেছ আৰু সাম্যবাদীসকলে যি আন্দোলন গঢ়ি তুলিছিল, সেই আন্দোলনক দমন কৰিবৰ উদ্দেশ্যে নিজামে যি এক অৰ্ধসামৰিক বাহিনীৰ সূচনা কৰিছিল, সেই অৰ্ধসামৰিক বাহিনীক ৰাজা কাৰজ বুলি কোৱা গৈছিলে। গতিকে সেইটোৱে হ'ল উত্তৰটো। নেক্সট কুৱেশ্যন নম্বৰ 14, মণিপুৰৰ মহাৰজাৰ নাম কি আছিল। মণিপুৰৰ মহাৰজাজনৰ নাম আছিল বুধচন্দ্ৰ। নেক্সট কুৱেশ্যন নম্বৰ 15, ৰাজ্য পুনৰ্গঠন আইন কেতিয়া গৃহীত হয়। ৰাজ্য পুনৰ্গঠন আইন গৃহীত হৈছিল 1956 চনৰ নৱেম্বৰ মাহত। নেক্সট, ৰাজ্য পুনৰ্গঠন আয়োগৰ মূল কাৰ্য কি। ৰাজ্য পুনৰ্গঠন আয়োগৰ মূল কাৰ্য হ'ল ভাষাৰ ভিত্তিত ৰাজ্যসমূহ গঠন কৰা। পিছৰ প্ৰশ্ন 17 নম্বৰ, কিহৰ ভিত্তিত দেশত ৰাজ্যসমূহ গঠন কৰা হৈছে। উত্তৰটো কি হ'ব, ভাষাৰ ভিত্তিত। এতিয়া এই যি 15, 16, 17 নম্বৰ প্ৰশ্নটোৰ বিষয়ে আলোচনা কৰিলোঁ, ইয়াত বিশেষকৈ ৰাজ্য পুনৰ্গঠন আইনখনৰ কথা কোৱা গৈছে। ৰাজ্য পুনৰ্গঠন আইন কোনখন আইন, যিখন আইনৰ জৰিয়তে ভাৰতবৰ্ষত ৰাজ্য গঠন হ'ব, কেতিয়া, দেশখন স্বাধীনতা লাভ কৰাৰ পাছত। কিয়নো স্বাধীনতাৰ আগত ভাৰতবৰ্ষত দুখনহে প্ৰদেশ আছিল, কি ব্ৰিটিছ অধিকৃত এলেকা আৰু ৰাজশাসিত এলেকা। এতিয়া সেই ব্যৱস্থাৰ পৰিসমাপ্তি ঘটাই পেলাই ভাৰতবৰ্ষত এতিয়া কি গঠন কৰা যাব, ৰাজ্য গঠন কৰা যাব। গতিকে এই ৰাজ্যসমূহ কিহৰ ভিত্তিত গঠিত হ'ব, সেই ভিত্তিটো সঠিক কৰিবৰ বাবে বা সেই ভিত্তিটো নিৰ্ধাৰণ কৰিবলৈকে ৰাজ্য পুনৰ্গঠন আয়োগ এখন গঠন কৰা গৈছে, যিখন আয়োগে পৰৱৰ্তী কালছোৱাত ভাৰতবৰ্ষৰ ৰাজ্যসমূহ গঠন কৰিব। গতিকে সেইটোৱে হ'ল মূল কথাটো। আৰু এই যিখন ৰাজ্য পুনৰ্গঠন আয়োগ 1956 চনৰ নৱেম্বৰ মাহত আইনলৈ ৰূপান্তৰ হ'ল, এই ৰাজ্য পুনৰ্গঠন আয়োগে পৰৱৰ্তী পৰ্যায়ত ভাৰতবৰ্ষত ৰাজ্যসমূহ কিহৰ ভিত্তিত গঢ়ি তুলিছে, ভাষাৰ ভিত্তিত গঢ়ি তুলিছে। আমাৰ পিছৰ প্ৰশ্নটো হ'ল 18 নম্বৰ, ৰাজ্য পুনৰ্গঠন আইনৰ আধাৰত কিমানখন ৰাজ্যৰ কেন্দ্ৰীয় শাসিত এলেকা গঠন কৰা হৈছে। ইয়াৰ উত্তৰটো হ'ল 14খন ৰাজ্য আৰু 6খন কেন্দ্ৰীয় শাসিত অঞ্চল। যিখন ৰাজ্য পুনৰ্গঠন আইন 1956 চনৰ নৱেম্বৰ মাহত গৃহীত হৈছিল, সেই আইনখন গঠন হোৱাৰ গৃহীত হোৱাৰ পাছত সেই আয়োগখনে সৰ্বপ্ৰথমে 14খন ৰাজ্য আৰু 6খন কেন্দ্ৰীয় শাসিত অঞ্চলৰ সৃষ্টি কৰিছিলে। আমাৰ নেক্সট কুৱেশ্যনটো হ'ল কুৱেশ্যন নম্বৰ 19, উত্তৰ পূব ভাৰত পুনৰ্গঠন আইন কেতিয়া গৃহীত হয়। উত্তৰ পূব ভাৰত পুনৰ্গঠন আইন 1972 চনত গৃহীত হয়। এই আইনখনো ৰাজ্য পুনৰ্গঠন আইনৰ লেখীয়াকৈ গঠন কৰা গৈছিল, যাতে আমাৰ বিশেষকৈ উত্তৰ পূৰ্বাঞ্চল মানে আমাৰ নৰ্থ ইষ্টৰ এই যি এলেকা, এই এলেকাটোৰ যিখিনি অঞ্চল আছে, এই অঞ্চলসমূহ এখন এখন ৰাজ্যলৈ যাতে ৰূপান্তৰ কৰিব পৰা যায়। কাৰণ স্বাধীনতাৰ পৰৱৰ্তী কালছোৱাত, বিশেষকৈ 1960 চনৰ পৰৱৰ্তী কালছোৱাত আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ সমগ্ৰ এলেকাটোৱে বহু পৰিমাণে বিদ্ৰোহৰ সূচনা হৈছিল। গতিকে সেই বিদ্ৰোহ দমন কৰি এই অঞ্চলৰ মানুহখিনি ক্ষান্ত কৰি পেলাই যাতে তেওঁলোকে নিজৰ অস্তিত্ব যাতে বিপদাপন্ন অৱস্থালৈ গতি কৰিছে বুলি যাতে ভাবিব লগা যাতে নহয়, সেইকাৰণে উত্তৰ পূব ভাৰত পুনৰ্গঠন আইনখন গৃহীত কৰা গৈছিল। কেতিয়া, 1972 চনত। আমাৰ লাষ্ট কুৱেশ্যন, আমাৰ ফাৰ্ষ্ট চেপ্টাৰ জাতি নিৰ্মাণৰ প্ৰত্যাহ্বানৰ, 1935 চনৰ ভাৰত চৰকাৰ আইনক কোনে দাসত্বৰ নতুন দলিল আখ্যা দিছিলে।
এই কুৱেশ্যনটোত প্ৰায় তোমালোকৰ ফাইনেলত আহে ওৱান মাৰ্কছত, যে কোনে 73 নতুন দলিল আখ্যা দিছিল, কাক? 1935 চনৰ ভাৰত চৰকাৰ আইনখনক কোনে কৰিছিলে বা কোনে আখ্যা দিছিলে? বি আৰ আম্বেদকাৰে আখ্যা দিছিলে। গতিকে ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ এই যিটো ফাৰ্ষ্ট লেছন জাতি নিৰ্মাণৰ প্ৰত্যাহ্বানসমূহ, ইয়াৰ যিসমূহ এক মাৰ্কৰ গুৰুত্বপূৰ্ণ প্ৰশ্ন আছিল এইখিনি আছিল মূলতঃ। যদিহে তোমালোকৰ আৰু কিবা প্ৰশ্ন আছে সুধিবলগীয়া, মোক মেছেজ বা ফোন যোগে সুধি ল'ব পাৰিবা। বাৰু যিয়ে নহওক, নেক্সট ক্লাছ মই তোমালোকৰ ছেকেণ্ড চেপ্টাৰ এটা দল আধিপত্যৰ যুগৰ যিখিনি এক মাৰ্কৰ প্ৰশ্ন সেইখিনিৰ বিষয়ে আলোচনা কৰিম। ধন্যবাদ।